Hello everyone. আজি এই ভিডিওটোত তোমালোকৰ ক্লাস 8 ৰ চেপ্টাৰ নম্বৰ 12 exponent and powers এই পাঠত থকা যিমানখিনি অংক আছে সেই সমূহৰ বিষয়ে আলোচনা কৰিম। ইতিমধ্যে তোমালোকে ক্লাস 7 ত এই সূচক আৰু ঘাত যেটো ইংৰাজীত exponent আৰু power বুলি কয় সেই বিষয়ে নিশ্চয় অলপ হলো শিকি আহিছা। যেতিয়া আমাৰ কিবা এটা সংখ্যাৰ ওপৰত এই ধৰণে লিখা যায় তাক আমি কি বুলি পঢ়ো 2 to the power 5 অৰ্থাৎ ইয়াৰ অৰ্থটো কি ইয়াৰ অৰ্থটো হৈছে যে 2 এনেকুৱা 5টা পূৰণ কৰি থোৱা আছে আৰু হেতুকে এই ধৰণে নিলিখি দীঘলীয়াকে নিলিখি আমি কিহত প্ৰকাশ কৰিছো পাৱাৰত প্ৰকাশ কৰিছো বা যেটো সূচকীয় ৰূপ বুলি কয় তাত প্ৰকাশ কৰিছো। গতিকে এই পাঠত যিমানখিনি আজি অংক আছে আমি একেটা ভিডিওটো হয়তো সম্ভৱ নহয়, গতিকে আমি পাৰ্ট বাই পাৰ্ট এই ভিডিওটোত যিমানখিনি অংক আছে এফালৰ পৰা কৰিম। গতিকে আজি তোমালোকে এই ভিডিওটোৰ জৰিয়তে ইয়াৰ অনুশীলনী 12.1 ইয়াত যিমানখিনি অংক দিছে আমি এটাকে সলভ কৰিবলৈ চেষ্টা কৰিম। এতিয়া মান নিৰ্ণয় কৰা আমি এইখিনি অংক কৰিম। আৰু প্ৰথমটো দিছে 5 to the power -3 তাক যদি আমি সলভ কৰিবলৈ যাওঁ তেতিয়াহলে কি হ'ব এটো আমি এই ধৰণে কৰিব পাৰো। আমাক কি দিছে 5 to the power -3 ওকে। যেতিয়া পাৱাৰটো নেগেটিভত থাকে তাক আমি ধনাত্মক অৰ্থাৎ পজিটিভলৈ আনিবলৈ হলে আমি এই ধৰণে পাতিব লাগিব, তেতিয়া এই ধনাত্মক ৰূপত আহিব। গতিকে আমি ইয়াক এই ধৰণে ভাঙিলো আৰু ইয়াক যদি আমি সলভ কৰো তেতিয়াহলে আমি কিমান পাম এটো পাম। গতিকে আমাৰ আনসাৰ ৰেডি ওকে। নেক্সট এতিয়া কি দিছে -4 to the power -2 ইয়াত এটো মাইনাসত আছে আৰু এটো তাৰ পাৱাৰটো মাইনাসতে আছে। গতিকে আমি এটো কেনে ধৰণে কৰিম 2 নম্বৰটো -4 to -2 এতিয়া চোৱা যেটো মাইনাসত আছে আমি তাক মাইনাসতে ৰাখি দিম, এটো মাইনাসতে থাকিব আৰু আমি ইয়াৰ পাৱাৰটো পজিটিভলৈ আনিবলৈ চেষ্টা কৰিব লাগিব। আৰু আমি জানো যে যেতিয়া পাৱাৰটো মাইনাসত থাকে আমি এই ধৰণে যদি পাতো তেতিয়াহলে পজিটিভলৈ আহে। গতিকে আমি কি কৰিম ইয়াত পাৱাৰ দুটা আছে গতিকে -4 into -4 আৰু আমি জানো যেতিয়া দুটা মাইনাস ইনটু কৰা যায় মাল্টিপ্লিকেশন কৰা যায় এই প্লাছলৈ কনভাৰ্ট হয় তেতিয়াহলে আমি আনসাৰটো পাম 4 4 গুণ 16। গতিকে আমাৰ আনসাৰ কিমান হ'ব এটো ওকে। নেক্সট 3 নম্বৰ সেম ইয়াত খালি পাৱাৰটো আমাক 3 দিছে -3 গতিকে আমি এটো এই ধৰণে কৰিব পাৰিম। প্ৰথমে এটো মোহাৰি লৈছো। এতিয়া 3 নম্বৰটো চোৱা আমি 3 নম্বৰটো 2 নম্বৰটোৰ দৰে সলভ কৰিব পাৰিম -4 to the power -3 এই ক্ষেত্ৰত আমি বিশেষ চিন্তা কৰিবলৈ একো নাই, আমি ইয়াক পাৱাৰটো পজিটিভলৈ আনিব লাগিব। -4 আছে -4 এ থাকিব 3 কৰি দিলো। গতিকে আমি এতিয়া ভাঙিব লাগিব -4 আমাৰ 3 যেহেতু পাৱাৰ 3 আছে গতিকে আমি তিনিটা -4 পাতিব লাগিব। পাতিলো তাৰ পিছত আমি কি কৰিব লাগিব ইয়াক ইনটু 4টা 3ক আমি ইনটু কৰিব লাগিব। আৰু এটা কথা মনত ৰাখিব লাগিব যেহেতু ইয়াত তিনিটা মাইনাস তাৰমানে তিনিটো আমাৰ অযুগ্ম সংখ্যা গতিকে আমি ইয়াত মাইনাসে পাতিব লাগিব আৰু আমি মাইনাস থাকিলে কিমান হ'ব যেতিয়া আমি তিনিটা 4ক ইনটু কৰিম 64 পাম ওকে। গতিকে আমাৰ আনসাৰটো আহি গল। নেক্সট চাম আমি 4 নম্বৰ এটো চোৱা ইয়াত আমাক ফ্ৰেকশনৰ ৰূপত দিছে পাৱাৰটো পজিটিভত আছে গতিকে আমি হেতু কেনেকৈ কৰিব লাগে চাও আহা। ইয়াত যেটো 4 নম্বৰ দিছে আমি প্ৰথমে অংকটো পাতি লওঁ ইয়াত যেনেকৈ দিছে তেনেকৈ ওকে। এতিয়া ইয়াৰ ভিতৰ যেটো সংখ্যা তাত হেতু মাইনাসত আছে কিন্তু ইয়াৰ পাৱাৰটো পজিটিভত আছে গতিকে আমি এই ক্ষেত্ৰত ইয়াক এটো ৰূপলৈ আনি লব লাগিব। মাইনাস টকাটো মাইনাসতে থাকিব কোনো কথা নাই 7 to the power 5 ওকে। এতিয়া আমি কি কৰিব লাগিব এটো মিন্স কি 5 to the power 5 মিন্স 5টা 5 নহয় জানো এটো আমি শিকিছো নিশ্চয়। ঠিক হেদৰে 7 to the power কিমান 7 to the power 5 মিন্স 7 into 7 into মানে 5টা 7
এতিয়া আমি কি কৰিব লাগিব মাইনাস টু মাইনাসৰ হাৰিতে আছে তাক আমি মাইনাসতে ৰাখি থৈ দিছো এতিয়া আমি কি কৰিম এই পাঁচটা পাঁচক আমি যদি পূৰণ কৰিব লাগিব আৰু পূৰণ কৰিলে আমি কিমান পাম 3125 পাম ঠিক হেদৰে আমি আকৌ যদি সাতটা পাঁচক ইন্টি কৰো তেতিয়া হলে আমি কিমান পাম 16087 ওকে এটো আমাৰ আনসাৰ গতিকে এটো তোমালোকে এই ধৰণে কৰিব পাৰিবা দৰকাৰ হলে ভিডিও বিলাক পজ কৰি লবা বা স্ক্ৰিনশ্বটও মাৰি লব পাৰা নেক্সট আমি চাও এটো সেম খালি ইয়াত কি কৰিছে ইয়াৰ পাৱাৰটো পজিটিভত আছিল ইয়াৰ পাৱাৰটো নেগেটিভত আছে গতিকে আমি এটো কেনেকৈ কৰিব লাগে চাও আহা আমি পাতি লও প্ৰথমে minus to the power minus 5 okay এতিয়া আমি জানো যেতিয়া পাৱাৰটো নেগেটিভত থাকে তাক আমাৰ কামটো প্ৰথম কামটো হ'ব কি তাক আমি পজিটিভলৈ আনি লোৱা গতিকে যেতিয়া পজিটিভলৈ আনিম তেতিয়া হলে আমি এই ধৰণে পাতিব লাগিব এটো মাইনাসত আছে মাইনাসতে থাকিব কোনো কথা নাই এটো হ'ব ওকে সলভ কৰিবলৈ যাম তাৰ মানে এতিয়া ই কোনটো অৱস্থাত আছে 1 divided by এই পজিশনটোত আছে নহয় জানো যেতিয়া আমি তাক ইনটু কৰিম বুজি পাইছানে যেতিয়া আমি ইনটু কৰিম তেতিয়া হলে কি হ'ব এই বস্তুটো সিম্পলি উল্টি যাব মাইনাস টু মাইনাসৰ ঘৰতে থাকিব কিন্তু ইয়াৰ যেটো বস্তু সেই বস্তুটো আমি এই ধৰণে পাতিব লাগিব বুজি পাইছানে কথাটো ইয়াৰ সিম্পলেষ্ট ফৰ্মটো হৈছে এটো গতিকে এই বস্তুটো যেতিয়া আমি সলভ কৰি এটো ৰূপত পাম এটো ৰূপলৈ আনি লব লাগিব গতিকে আমি এহিলে আনি ললো কি হ'ব তেতিয়া হলে এক জাস্ট উলুটাই দিল সেই কথাটো মনত ৰাখিবা খালি কেনেকৈ উল্টি গল সেই কথাটো কিন্তু অলপ ধ্যান দিবা ওকে কিমান আছে পাৱাৰ 5 আছে এতিয়া আমি এই ৰকম মুহাইলো আমাক যেহেতু জায়গা অলপ দৰকাৰ হ'ব এতিয়া আমি কি কৰিব লাগিব এতিয়া চোৱা ইয়াৰ অৰ্থটো কি মাইনাস 7 to the power 5 or 5 to the power 5 minus to minusৰ ঘৰতে আছে simple এতিয়া চোৱা এটো means কি ইয়াৰ 7 to the power 5 means পাঁচটা 7 into হৈ আছে সেম তলতো পাঁচটা 5 into আছে গতিকে এটাক আমি সলভ কৰি ললে হল এটো অথনি তোমালোকক দেখাইছিল গতিকে মই আকৌ এবাৰ কৰি নিদিও আমি যদি ইয়াক কৰো 16087 পাম ঠিক তলত আমি কিমান পাম 3125 পাম গতিকে আমাৰ আনসাৰ ৰেডি ওকে কথা ধৰিব পাৰিলানে এইখিনিতে অকমান মন দিলে হল কথাটো কি হল আমি ইয়াত জাস্ট উলুটাই দিছো ইয়াক উলুটাই দি আমি এটো পালো এটোৰ মই বাৰে বাৰে ভাঙি দেখুৱা নাই 7 into 7 এই ধৰণে গতিকে কথাটো তোমালোকে ধৰিব পাৰিছা নিশ্চয় এই অংকটো আমি এই ধৰণে কৰিব লাগিব এতিয়া 6 নম্বৰটো আমাক দিছে এটো to the power 8 একো নাই এটো যেহেতু পাৱাৰটো অলৰেডি পজিটিভত আছে গতিকে আমি ইয়াত কৰিবলগীয়া বিশেষ একো নাই আমি এটো পাতি ললে হল এটো means মাইনাস আছে মাইনাসটো থাকিবই 8 আৰু 3 to the power 8 ওকে ইয়াক যেতিয়া ভাঙিম এটো পৰ্যায়লৈ আহিব এতিয়া চোৱা মাইনাসটো আছে এতিয়া এইখিনিতে মই অকমান দীঘলীয়াকৈ কথাটো বুজিবৰ কাৰণে তোমালোকক কৈ দিছো এতিয়া 1 to the power 8 means 8টা এক পূৰণ হৈ আছে আৰু 3 to the power 8 means 8টা 3 into হৈ আছে বা পূৰণ হৈ আছে আৰু যেতিয়া পাৱাৰটো আমাৰ যুগ্ম সংখ্যা হয় তেতিয়া হলে এফালে যদি মাইনাস থাকে মাইনাস চিনটো আমাৰ প্লাসলৈ পৰিৱৰ্তিত হয় সেই কথা তোমালোকে নিশ্চয় জানা গতিকে আমি যেতিয়া 3টা 8 ইয়াত পূৰণ কৰিম বা 8টা 1 পূৰণ কৰিম তেতিয়া হলে এই যেটো মাইনাস চিন এই মাইনাসটো কোলে কনভাৰ্ট হৈ যাব প্লাসলৈ কনভাৰ্ট হৈ যাব গতিকে আমাক এখিনি মাইনাস চিন দিয়াৰ কোনো প্ৰয়োজন নাই যেতিয়া আমি ইয়াক সলভ কৰিম মানে যেতিয়া আমি এই ধৰণে 3টা 8 এই ধৰণে আমি কি কৰিব লাগিব ইনটু কৰি গৈ থাকিম 4টা হল যেতিয়া আমি কিমান পাম তোমালোকে জানানে আমি পাম 6561 6561 আৰু এক 8টা পূৰণ কৰা মানে কিমান পাম আমি
একে পাম ওকে গতিকে আমাৰ আনসাৰটো ৰেডি গতিকে আজি এই ভিডিওটো এখনতে মই সামৰিছো তোমালোকে আজি এই ভিডিওটোৰ জৰিয়তে এইকিটা কথা তোমালোকে শিকিব পাৰিলা গতিকে অংককিটা মন দি চাবা আৰু ইয়াৰ যদি নিয়মকিটা জানা এই অংকবিলাক কৰাটো তিনে সহজ আমি নেক্সট পাৰ্টত আমি ইয়াৰ পৰৱৰ্তী কোৱেশ্চন বিলাক এটা তাকে কৰিম গতিকে আজিলৈ ধন্যবাদ